নমস্কাৰ মই পল আৰু আপোনালোকে চাই আছে ডিজিটেল আসাম আজিৰ এই ভিডিঅ'টিত আমি আলোচনা কৰিম জেনাৰেল এৱাৰনেছৰ জিঅ'গ্ৰাফি বা ভূগোলৰ কিছু প্ৰশ্ন উত্তৰ আৰু এই প্ৰশ্ন উত্তৰসমূহে আপোনালোক আগন্তুক এক্সামসমূহত যথেষ্ট সহায়ক হ'ব যদি ভিডিঅ'টি ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নপৰিব আৰু আগৰ ভিডিঅ'সমূহৰ লিংকত ডেসক্ৰিপচন বক্সত দিয়া আছে তাত গৈ আপোনালোকে চাব পাৰিব এতিয়া আৰম্ভ কৰিছো আজিৰ ভিডিঅ'টি প্ৰথম প্ৰশ্নটো হৈছে হাউ মাচ টাইম টেকেন বাই দা সানলাইট টু ৰিচ দা আৰ্থ ইয়াত সুধিছে যে সূৰ্যৰ ৰশ্মি পৃথিৱীলৈ আহি পাবলৈ কিমান সময় লাগে অপচনত আছে 5 মিনিট 8 মিনিট 20 মিনিট আৰু 6 মিনিট ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ বি 8 মিনিট গতিকে সূৰ্যৰ ৰশ্মি পৃথিৱীলৈ আহি পাবলৈ 8 মিনিট সময় লাগে এতিয়া আছে কোৱেশ্চন নম্বৰ 2 লৈ which is the second largest continent of the world ইয়াত সুধিছে যে পৃথিৱীৰ দ্বিতীয় বৃহত্তম মহাদেশ কোনখন সো প্ৰথম আমি সকলোৱে জানো এছিয়া মহাদেশ গতিকে দ্বিতীয় বৃহত্তম মহাদেশ কোনখন চাৰিটা অপচন দিয়া আছে শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ ডি আফ্ৰিকা এতিয়া আছে কোৱেশ্চন নম্বৰ 3 লৈ which of this is the largest planet তলৰ কোনটো বৃহত্তম গ্ৰহ চাৰিটা অপচন দিয়া আছে শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি জুপিটাৰ বা অসমীয়াত কয় বৃহস্পতি বুলি গতিকে জুপিটাৰ বা বৃহস্পতিয়ে হৈছে পৃথিৱীৰ আটাইতকৈ বৃহত্তম গ্ৰহ এটা আছে কোৱেশ্চন নম্বৰ 4 লৈ in which season the amount of humidity in atmosphere is the highest ইয়াত সুধিছে কোন ঋতুত বায়ুমণ্ডলত আৰ্দ্ৰতাৰ পৰিমাণ সৰ্বাধিক হয় অপচনত আছে স্প্ৰিং বসন্ত সামাৰ গ্ৰীষ্ম ৰেইনি বৰ্ষা আৰু উইন্টাৰ হিট ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি ৰেইনি বৰ্ষা কালত বায়ুমণ্ডলত আৰ্দ্ৰতাৰ পৰিমাণ সৰ্বাধিক হয় এটা আছে কোৱেশ্চন নম্বৰ 5 লৈ which is the deepest ocean in the world পৃথিৱীৰ গভীৰতম মহাসাগৰ কোনখন আটলান্টিক মহাসাগৰ পেচিফিক ওশেন প্ৰশান্ত মহাসাগৰ উত্তৰ মহাসাগৰ আৰু ভাৰত মহাসাগৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ বি পেচিফিক ওশেন বা প্ৰশান্ত মহাসাগৰ সো প্ৰশান্ত মহাসাগৰ হৈছে পৃথিৱীৰ গভীৰতম মহাসাগৰ এতিয়া আছে কোৱেশ্চন নম্বৰ 6 লৈকে এ ব্ল্যাক হোল ইজ এ ব্ল্যাক হোল বুলি কাক কোৱা হয় চাৰিটা অপচন দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ এ কন্ট্ৰাক্টেড ষ্টাৰ উইথ ইন্টেন্স গ্ৰেভিটেশনাল পুল প্ৰচণ্ড মাধ্যাকৰ্ষণিক টানযুক্ত সংকোচিত নক্ষত্ৰ যাক বোলা হয় এ ব্ল্যাক হোল বুলি গতিকে এটো এটা নক্ষত্ৰ হয় কিন্তু প্ৰচণ্ড মাধ্যাকৰ্ষণিক টানযুক্ত সংকোচিত নক্ষত্ৰ এতিয়া আছে কোৱেশ্চন নম্বৰ 7 লৈ এ স্মল প্লেস ইন এ ডেজাৰ্ট where water and plants are found is called মৰুভূমিৰ এখন সৰু ঠাই য'ত পানী আৰু উদ্ভিদ পোৱা যায় তাক কি বুলি কোৱা হয় ডেল্টা বা বদ্বীপ ওয়াসিস বা মৰুদ্যান আৰু মাইৰেছ বা মৰিচিকা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি ওয়াসিস বা মৰুদ্যান সো মৰুভূমিৰ এনেকুৱা এখন ঠাই য'ত পানী আৰু উদ্ভিদ দুয়োটাই পোৱা যায় তাক ওয়াসিস বুলি কোৱা হয় বা মৰুদ্যান বুলি কোৱা হয় এটা আছে কোৱেশ্চন নম্বৰ 8 লৈকে হু লঞ্চ দা চিপকো মুভমেন্ট চিপকো আন্দোলন কোনে আৰম্ভ কৰিছিল চাৰিটা অপচন দিয়া আছে শুদ্ধ উত্তৰটো হৈছে সুন্দৰলাল বহুগুণা এতিয়া আছে কোৱেশ্চন নম্বৰ 9 লৈ হোৱাট ইজ স্নো লাইন তুষাৰ ৰেখা কি বা স্নো লাইন কাক বোলে ইয়াত চাৰিটা অপচন দিয়া আছে শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ বি ইট ইজ দা হেইট এবভ হুইচ স্নো নেভাৰ মেল্টছ এক উচ্চতা যাৰ ওপৰত বৰফ কেতিয়াও নগলে সেই লাইনকে কোৱা হয় স্নো লাইন বা তুষাৰ ৰেখা বুলি কোৱা হয় এনেকুৱা এটা উচ্চতা যাৰ ওপৰত থকা বৰফ কেতিয়াও নগলে আৰু সেই লাইনক কোৱা হয় স্নো লাইন বুলি এতিয়া আছে কোৱেশ্চন নম্বৰ 10 লৈ নেম দা মোষ্ট ডেন্সলি পপুলেটেড আইল্যান্ড অফ দা ওয়াৰ্ল্ড পৃথিৱীৰ সৰ্বোচ্চ ঘন জনবসতিপূৰ্ণ দ্বীপটোৰ নাম কি আইচল্যান্ড পুয়েৰ্টো ৰিকো জাভা আৰু শ্ৰীলংকা শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ এ আইচল্যান্ড এতিয়া আছে কোৱেশ্চন নম্বৰ 11 লৈ On which river is the Bhakranangal Dam built? Bhakranangal বান্ধ কোনখন নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে গংগা সুটলেছ বা শতদ্ৰু বুলিও কোৱা হয় যমুনা আৰু ইন্দাস বা সিন্ধু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ বি সুটলেছ বা অসমীয়াত কোৱা হয় শতদ্ৰু নদী গতিকে শতদ্ৰু নদীৰ ওপৰতে ভাক্ৰানাংগল বান্ধটো নিৰ্মাণ কৰা হৈছে এতিয়া আছে কোৱেশ্চন নম্বৰ 12 লৈকে in which season the days are bright and sunny and nights are cold কোনটো ঋতুৰ সময়ত দিনবোৰ উজ্জ্বল হয় আৰু নিশাবোৰ শীতল হয়
চাৰিটা সিজনৰ কথা ইয়াত দিয়া আছে শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ এ কোল্ড ওয়েদাৰ সিজন হিট ঋতুতে দিনবোৰ উজ্জ্বল হয় দীপ্তিমান হয় আৰু নিশাবোৰ শীতল হয় এতিয়া আছে কোৱেশ্চন নম্বৰ 13 লৈকে নেম দ্য লাৰ্জেষ্ট ব্ৰেকিছ ৱাটাৰ লেগুন ইন ইণ্ডিয়া ভাৰতবৰ্ষৰ সৰ্ববৃহৎ লুনিয়া পানীৰ অশ্বখুৰা হ্ৰদটোৰ নাম কি চিল্কা হ্ৰদ ভেম্বানাড হ্ৰদ পুলিকেট হ্ৰদ আৰু কল্লেৰু হ্ৰদ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ এ চিল্কা লেক বা চিল্কা হ্ৰদ এইটো হৈছে ভাৰতৰ সৰ্ববৃহৎ লুনিয়া পানীৰ অশ্বখুৰা হ্ৰদ এতিয়া আছে কোৱেশ্চন নম্বৰ 14 লৈ which planet has the highest number of satellites পৃথিৱীৰ কোনটো গ্ৰহৰ সৰ্বাধিক সংখ্যক উপগ্ৰহ আছে সকলোতকৈ বেছি উপগ্ৰহ কোনটো স্যাটেলাইটৰ আছে নেপচুন জুপিটাৰ ভেনাছ আৰু স্যাটাৰ্ন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ ডি স্যাটাৰ্ন বা অসমীয়াত কোৱা হয় শনি বুলি গতিকে শনি গ্ৰহৰ সকলোতকৈ বেছি উপগ্ৰহ আছে এটা আছে কোৱেশ্চন নম্বৰ 15 লৈকে Halley Comet appears in every 92 years 76 years 88 years and 99 years হেলিৰ ধূমকেতু প্ৰতি কিমান বছৰৰ মূৰত আবিৰ্ভাৱ হয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ বি 76 years গতিকে প্ৰতি 76 ইয়াৰ্ছৰ মূৰত হেলিৰ ধূমকেতু আবিৰ্ভাৱ হয় এটা আছে কোৱেশ্চন নম্বৰ 16 লৈ which one of the following stars does not seem to sense its position in the sky তলৰ কোনটো তৰাই আকাশত ইয়াৰ স্থানৰ পৰিৱৰ্তন কৰা দেখা নাযায় তলত কেইটামান ষ্টাৰৰ নাম দিয়া আছে ইয়াৰে কোনটো ষ্টাৰে আকাশত ইয়াৰ স্থানৰ সলনি বা পৰিৱৰ্তন নকৰে শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ এ পোল ষ্টাৰ বা ধ্ৰুৱ তৰা গতিকে ধ্ৰুৱ তৰাই আকাশত ইয়াৰ স্থানৰ পৰিৱৰ্তন নকৰে এতিয়া আছে কোৱেশ্চন নম্বৰ 17 লৈ ইন হুইচ প্লেনেট দেয়াৰ ইজ নো এয়াৰ কোনটো গ্ৰহত বায়ু নাই ইউৰেনাছ জুপিটাৰ মাৰ্চ আৰু মাৰ্কিউৰি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ ডি মাৰ্কিউৰি বা অসমীয়াত কোৱা হয় বুধ বুলি গতিকে বুধ গ্ৰহত বায়ু নাই এতিয়া আছে কোৱেশ্চন নম্বৰ 18 লৈকে হুইচ অফ দ্য প্লেনেট ইজ নিয়াৰেষ্ট টু দ্য আৰ্থ কোনটো গ্ৰহ পৃথিৱীৰ আটাইতকৈ ওচৰত আছে জুপিটাৰ ভেনাছ মাৰ্চ আৰু মাৰ্কিউৰি শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ বি ভেনাছ আৰু ইয়াক অসমীয়াত কোৱা হয় শুক্ৰ বুলি গতিকে শুক্ৰ গ্ৰহ হৈছে পৃথিৱীৰ আটাইতকৈ ওচৰত থকা এটা গ্ৰহ এতিয়া আছে কোৱেশ্চন নম্বৰ 19 লৈকে The brightest star in the sky is আকাশৰ সকলোতকৈ উজ্জ্বল তৰাটোৰ নাম কি ইয়াত চাৰিটা অপচন দিয়া আছে শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ ডি সান সূৰ্যটোৱে হৈছে আটাইতকৈ উজ্জ্বল তৰা এতিয়া হৈছে আজিৰ ভিডিঅ'টিৰ শেষৰটি প্ৰশ্ন কুৱেশ্চন নম্বৰ 20 লৈ নেম দ্য ষ্ট্ৰেইট ডিভাইডিং ইণ্ডিয়া এণ্ড শ্ৰীলংকা ইণ্ডিয়া আৰু শ্ৰীলংকাক ডিভাইড কৰা বা ভাগ কৰা প্ৰণালীটোৰ নাম কি পক প্ৰণালী ইণ্ডো-শ্ৰীলংকা প্ৰণালী M.K Gandhi প্ৰণালী আৰু টাইৱান প্ৰণালী ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ এ পক প্ৰণালী গতিকে পক ষ্ট্ৰেইটে ইণ্ডিয়া আৰু শ্ৰীলংকাক পৃথক কৰিছে সো ফ্ৰেন্ডছ আজিৰ ভিডিঅ'টি ইমানেই আছিল যদি ভিডিঅ'টি ভাল লাগিছে তেনে লাইক আৰু শেয়াৰ কৰিব নাপাহৰিব আৰু যদি প্ৰথমবাৰ মোৰ চেনেলটো ভিজিট কৰিছে তেনে চেনেলটো সাবস্ক্ৰাইব কৰক আৰু কাষতে থকা ঘণ্টা বটনটি প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব পৰৱৰ্তী ভিডিঅ'ত পুনৰবাৰ লগ পোৱাৰ আশাৰে আজিলৈ বিদায় লৈছো